আজি এই পবিত্ৰ ভোগালী বিহুৰ উপলক্ষে মেজিৰ কাষত অসমৰ খেতিয়ক ৰাইজে সমবেত হৈ মেজি জুই ওচৰত সংকল্প গ্ৰহণ কৰে আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায় যাতে আগন্তুক দিনত আমাৰ কৃষিভিত্তিক এখন সমাজ সকলো সময়তে মিলাপ্ৰীতিৰে মৰম চেনেহৰ মাজেৰে শান্তি সম্প্ৰীতিৰে যাতে জীৱন নিৰ্বাহ কৰিব পাৰে আৰু আমাৰ সমাজত থকা অশুভ শক্তি যাতে মেজি জুয়ে সম্পূৰ্ণৰূপে নিষেধ কৰে অপসংস্কৃতি কুসংস্কাৰ সম্পূৰ্ণৰূপে সমাজৰ পৰা নিষেধ হয় আৰু সকলোৱে মানৱীয় পৰম্পৰা মূল্যবোধেৰে এজনে আন এজনক আন্তৰিকতাৰে গ্ৰহণ কৰি শ্ৰদ্ধা ভক্তিৰে এখন সুন্দৰ মানৱ সমাজ গঢ় দিয়ে আৰু যিহেতুকে আমাৰ সমাজখন কৃষিৰ ওপৰত নিৰ্ভৰশীল গতিকে আগন্তুক দিনত যাতে প্ৰভুৱে কৃষিখণ্ডত উৎপাদন শক্তি বৃদ্ধি কৰায় সমাজৰ আৰ্থিক অৱস্থা টনকিয়াল কৰে আৰু প্ৰতিটো পৰিয়ালে আনন্দৰে সমৃদ্ধিশালী হৈ জীৱনৰ বাটত অগ্ৰসৰ হ'ব পাৰে তাৰ বাবে আজি এই শুভ মুহূৰ্তত সকলোৱে মেজি জুই কাষত থিয় হৈ প্ৰাৰ্থনা জনাইছে মই অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বসবাস কৰা সকলো শ্ৰেণীৰ ৰাইজলৈ আন্তৰিক শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলো ৰাইজৰ শ্ৰীচৰণত মোৰ দুৱাই আশীৰ্বাদ বিচাৰিছোঁ যাতে আমাক আশীৰ্বাদ দিয়ে আমি যেন সমাজৰ স্বাৰ্থত সততা নিষ্ঠাৰে কাম কৰি যাব পাৰোঁ আৰু সকলোকে লগত লৈ কাম কৰি যাব পাৰোঁ এই শক্তি যেন আমাক ৰাইজে প্ৰদান কৰে আৰু ঈশ্বৰৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ আমাৰ এইখন সমাজ সদায় যেন শান্তিৰে থাকে সকলোৱে সকলো সময়তে মিলাপ্ৰীতিৰে থাকে ভাতৃত্ববোধ অটুট ৰাখে সমন্বয় অটুট ৰাখে গতিকে মই আশা ৰাখিছোঁ এইবাৰ বিহুৰ যোগেদি সেইখিনি প্ৰাপ্তি সম্ভৱ হ'ব গতিকে সাংবাদিক বন্ধুসকল মই আপোনালোককো আজি আন্তৰিকতাৰে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকেও সংবাদ সেৱাৰ যোগেদি মানৱ সেৱাত আত্মনিয়োগ কৰি আহিছে গতিকে এই সেৱা আপোনালোকক নিষ্ঠাৰে আগবঢ়াই নিবৰ বাবে যেন ঈশ্বৰে শক্তি দিয়ে তাৰ বাবে মই বিশেষভাৱে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ নমস্কাৰ।